মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো अभी अभी मुझको बिलासपुर में हमारा संघ जर्नलिस्ट लोगों को मिलने का एक सौभाग्य हुआ था वो लोगों ने पूछा कि आपने आसाम में मदरसा बंद किया क्या आपको अच्छा लगा है मैं बोला जीवन में मैंने इससे अच्छा काम कुछ भी नहीं किया कम से कम मैंने आसाम में मदरसा को बंद किया और जीवन में मेरा शायद मैंने उससे अच्छा काम कुछ भी नहीं किया भाई और बहनों आज हमारा देश को एक ताकतवर पार्टी का जरूरत है ये जो भूपेश बघेल जी का सरकार है ऐसा सरकार रहेगा तो हमारा देश कभी भी आगे नहीं बढ़ेगा आज छत्तीसगढ़ में क्या हो रहा है सारे वर्ल्ड धर्मांतरण का राजनीति चल रहा है भाई और बहनों आज हमें देश को नया दृष्टि से देखने का एक ताकत मिला है अभी अभी मुझको बिलासपुर में हमारा संघ जर्नलिस्ट लोगों को मिलने का एक सौभाग्य हुआ था वो लोगों ने पूछा कि आपने आसाम में मदरसा बंद किया क्या आपको अच्छा लगा है मैं बोला जीवन में मैंने इससे अच्छा काम कुछ भी नहीं किया कम से कम मैंने आसाम में मदरसा को बंद किया और जीवन में मेरा शायद मैंने उससे अच्छा काम कुछ भी नहीं किया আর এটা হলো ফুরু থাকে মানুষ কি করব ঘুরগুর দুশ্মন আর দুশ্মন হয়ে যাব মানে অল্টারনেট নাছিল এতিয়া ইউডিএফ অল্টারনেট আছে মানুষবিলাক আপনাদের দেখিব ইনশাল্লাহ কংগ্রেস ইয়ার করা বেশি থেকে বেশি বেশি থেকে বেশি যদি পারে তো একটা সিট লই যাব বাকি তিনটা সিট আমি লই যাব এই যারা অখর রাজ্যে ফেসলা দিয়ে দিব বলে ইউডিএফ ভাল পার্টি না কংগ্রেস ভাল পার্টি দিল্লির কথা আলো অল ইন্ডিয়া কি হয়েছে এটা শোনো আমিও বই ইন্ডিয়া গঠন তরফ সাপোর্ট দিই কে কা খারাপ আমি লোক ডাউন ডাউন করতে আমার লাভ নাই ইলেকশন ভোট থাকে মেন রাইজর ভোটার লোকাল মালিক লোকালে কালে কি হব কোনো মালিক ভবিষ্যৎ যি কিছু হোক আমি দিল্লিত গই আমার তিনটা আমি দুই একদিনের ভিতরে একটা মিটিং করে আসো তাত আমি ডিসিশন লই যেটো মই বারবার কই আসো আমার সাধন ইসলামে কই আছে আমিনুল ভাইয়ে কই আছে বাকি সবে আমি তাত গই ইন্ডিয়া মহাগঠবন্ধনক আমি এটা সাপোর্ট দিম এটা আমি ইন রিট মই তেওঁলোকক শুভেচ্ছা দিছোঁ যে মিয়াৰ ভোটৰ শুভেচ্ছা তেওঁলোকৰ লগত সদায় থাকক আৰু সেইধৰণে আগবাঢ়ক আৰু এই ক্লাববিলাকৰ লৈ আপোনালোকে বহুত বেছি মানে নিউজ কৰিব বাদ দিয়ক এই ক্লাববিলাকৰ গুৰুত্ব শেষ হৈ থাকিব এতিয়া চাওক সকলোতো বিয়াৰ ভোটতে আছে নহয় টার্গেটটো সি আজমলে হোক কংগ্রেসে হোক রাইজৰ দলে হোক লুরিন পার্টিয়ে হোক সবতে সকলোৱে বিচাৰি আছে সেই মিয়াৰ ভোটকেইটা ভাৰতত ৰাষ্ট্ৰীয়বাদী হিন্দু বা সনাতনী সংস্কৃতিক বিশ্বাস কৰা সকলো মানুহ ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰ দলৰ পক্ষত আছে গতিকে এই মানুহখিনিকতো কোনেও চুব নোৱাৰে গতিকে তাক বাদ দি যিখিনি মিয়া আছে সেইখিনিৰ কাৰণে সকলোৱে হামকুৰা খাই পৰিছে আৰু চেষ্টা চলাইছে চাওক আমি ৰাষ্ট্ৰবাদী ধৰ্মৰ আমাৰ কথা নাই ৰাষ্ট্ৰবাদী যিসকল মানুহ যাক আমি খিলঞ্জীয়া মুছলমান বুলি কওঁ তেনেকুৱা মানুহৰ ভোট আমি বিচাৰোঁ কিন্তু যোন মিয়া যোন আগ্ৰাসনকাৰী যোনে অসমৰ অস্তিত্বৰ কাৰণে সংকট সেই মানুহৰ ভোট বিচাৰি আমি সেই মানুহৰ হয়তো কাম কৰিব নোৱাৰোঁ নহয় গতিকে সেই মানুহৰ ভোট কিয় বিচাৰিম আমাৰতো মিটিং কৰিবলগা নাই আমাৰ সুন্দৰ ব্যৱস্থিতভাৱে আছে আৰু আমি তিনিওটালৈ লগ হৈ নিৰ্বাচন খেলিম মোটামুটিকৈ নিৰ্বাচন কাক ক'ত কেনেকৈ ইলেকশ্যন খেলিব কোনটো ছিটত কোন ইলেকশ্যন খেলিব মানে যদিও আমি মানে আনুষ্ঠানিক ঘোষণা কৰা নাই মোটামুটি এটা সুন্দৰ আণ্ডাৰষ্টেণ্ডিঙত চলিয়ে আছে গতিকে আমি নিৰ্বাচনৰ আগে আগে যিদিনাখন প্ৰাৰ্থীৰ তালিকা ঘোষণা হ'ব সেইদিনাখন গম পাব যে বিজেপিয়ে এইকেইটা সমষ্টিত খেলিলে এ জি পি এইকেইটা সমষ্টি বা ইউ পি পি এল এইটো সমষ্টিত খেলিছে সিমানেই সিমানখিনি গম পাব 50,000 টকাই
কি করব পারে আপনাদের নিজে ভাবি সব পঞ্চাশ হাজার টাকা একটা দি পাইছে কি করব পারে পঞ্চাশ হাজার টাকা তরি আর মোর হাতর আছিল মই হাঁ মুরগি গাহরি ছাগলী পুহি ফেলে জমা করেছিল এইখিনি মোক দিয়ে এস পি এ লুটি পুটি লই গল রাতে আহি রজ্জা খুলি হ্যাঁ মই থাকিম রাইজক ভিক্ষা খুঁজিছো মই সকলেও দুই এক টাকা সহায় করেছে শ্রাদ্ধ ক্রীড়া করিলো মই সকাম সকাম পাতিলো তো মোক পঞ্চাশ হাজার টাকা এই হেরি ফান্ডার ফান্ডর পর এস পির ফান্ডর পর দিছে মোক কি হয় পঞ্চাশ হাজার টাকা ও মাইনা কত আছা ও বাবা যে মই আভাজ্যোতি দাদার লগত একফালে ওলাই আইসো সেইখিনি পরা আধা পনেরো মিনিট পিছত আকো ফোন করং দে কত গল দ্বিতীয়ত সুইচ অফ পালো আর তারপর পনেরো মিনিট মান পিছত ফোন করং দে রিং হয়ে আছে ফোন টোন আভাজ্যোতি বা শাস্তি দিও আভাজ্যোতি রাভার লগত মই ধরে দিছো নয় আভাজ্যোতি রাভা শাস্তি দিলে নিজে নিজে বমি করিব করিব নোয়ারে দুঃখী কেউ শাস্তি দিব নোয়ারে আরক্ষী বিষয়া সকলে সবই বেয়া নয় কিন্তু জুনমণিয়ে নকল সোণ আর নকল পয়সা নিয়ে খাব না পাই কেনে কলা ধান্দা পয়সা নাপাম বলি কেনে মোর ছোৱালীটোক মারি পেলালে খরচ পঞ্চাশ হাজার।